ইজৰাইলৰ আইৰণ ডোমৰ দৰে ভাৰতৰো এক সুৰক্ষা কবচ যি সুৰক্ষা কবচ তৈয়াৰ কৰি আছে ভাৰতৰ DRDOই হয়তো অনাগত কেইটামান বছৰৰ ভিতৰতে 2028-29ৰ ভিতৰতে সাজু হৈ উঠিব ভাৰতৰ নিজা আইৰণ ডোম সদৃশ এক সুৰক্ষা কবচ যিয়ে ভাৰতক আকাশমাৰ্গত দিব অধিক সুৰক্ষা কৰিব ভাৰতৰ গোটেই প্ৰতিৰক্ষা খণ্ডটোক বা গোটেই প্ৰতিৰক্ষা ক্ষেত্ৰখনক দিব অধিক মজবুতি ইজৰাইলৰ আইৰণ ডোম এটা এয়াৰ ডিফেন্স ছিষ্টেম শেহতীয়াকৈ আকৌ চৰ্চাত আহিল ইজৰাইলৰ আইৰণ ডোম যি আচলতে কোৱা হৈছিলে পূৰ্বৰে পৰা যে এটা অভেদ্য দুৰ্গস্বৰূপ ইজৰাইলৰ এই সুৰক্ষা কবচ শেহতীয়াকৈ যেতিয়া হামাছৰ ফালৰ পৰা ভয়ানক আক্ৰমণ হৈছিল য'ত 20 মিনিটমানৰ ভিতৰতে 7 অক্টোবৰৰ পুৱা হামাছে প্ৰায় ৰকেটেৰে বৰষুণ কৰি দিছিল ইজৰাইলৰ আকাশত 5,000 মান 20 মিনিটমানৰ ভিতৰতে ৰকেট এৰি দিছিল ইজৰাইলৰ আকাশলৈ তেনে পৰিপ্ৰেক্ষিতত ইজৰাইলৰ এই সুৰক্ষা কবচ আইৰণ ডোমে কিমান সুৰক্ষা দিছিল কিমান সুৰক্ষা দিবলৈ নোৱাৰিলে এই ধৰণৰ চৰ্চাবোৰ চলিছিল আৰু আচলতে ক'বলৈ গ'লে হামাছে যি হাৰত আক্ৰমণ কৰিছিল ইজৰাইলৰ আকাশত যি হাৰত ৰকেট এৰি দিছিল ইজৰাইলৰ এই আইৰণ ডোম নথকাহেঁতেন হয়তো পৰিস্থিতি আৰু বহু বেছি ভয়ানক হ'লহেঁতেন যি নহওক সেই বিতৰ্ক এটা চলি আছে চৰ্চা এটা চলি আছে যে ইজৰাইলৰ আইৰণ ডোমে কিমান সুৰক্ষা দিলে দেশখনত সেইখিনি সুৰক্ষা চলি থকাৰ মাজতে ভাৰতৰ DRDOৰ এটা বিশেষ খবৰ পোহৰলৈ আহিছে এটা বিশেষ খবৰ প্ৰকাশিত হৈছে যে ভাৰতে আমাৰ দেশেও ইজৰাইলৰ সেই সুৰক্ষা কবচৰ দৰে ইজৰাইলৰ আইৰণ ডোমৰ দৰে এটা নিজা এটা বিশেষ সুৰক্ষা কবচ তৈয়াৰ কৰাত এতিয়া আগবাঢ়িছে প্ৰজেক্ট কুশাৰ অধীনত DRDOই এই বিশেষ প্ৰজেক্ট লৈ বা এই বিশেষ পৰিকল্পনা লৈ আগবাঢ়িছে যি অনাগত আৰু হয়তো 5টামান বা 6টামান বছৰৰ ভিতৰতে কাৰ্যক্ষম হৈ উঠিব আৰু ইয়াক কোৱা হৈছে যে ই 350 কিলোমিটাৰ পৰ্যন্ত এই যি ভাৰতে প্ৰস্তুত কৰি আছে DRDOই প্ৰস্তুত কৰি আছে নতুন এয়াৰ ডিফেন্স ছিষ্টেমটো ই প্ৰায় 350 কিলোমিটাৰলৈকে ভাৰতৰ আকাশক সুৰক্ষিত কৰি ৰাখিব কেনেকৈ কাম কৰিব ভাৰতৰ এই বিশেষ এয়াৰ ডিফেন্স ছিষ্টেমে সেয়া হৈছে প্ৰথমে ডিটেক্ট আৰু লগতে নিউট্ৰেলাইজ ডিটেক্ট অৰ্থাৎ প্ৰথমে চিনাক্ত কৰিব যেতিয়াই থ্ৰেট আহিব আকাশমাৰ্গেৰে যেতিয়া শত্ৰুপক্ষ আক্ৰমণ কৰিব তেতিয়া প্ৰথমে ই সেই টাৰ্গেটক চিনাক্ত কৰিব ডিটেক্ট কৰি ল'ব আৰু ইয়াৰ লগে লগে সেই টাৰ্গেটটোক বা সেই আক্ৰমণ প্ৰতিহত কৰিবলৈ সেই টাৰ্গেটটোক নিউট্ৰেলাইজ কৰিবলৈ ই নিজাববীয়াকৈ ব্যৱস্থা লৈ ল'ব আৰু এয়া হ'ব ভাৰতৰ নিজা লং ৰেঞ্জ এয়াৰ ডিফেন্স ছিষ্টেম পিছে মনলৈ নিশ্চয়কৈ আপোনাৰ এই কথাখিনি আহিছে যে ই ভাৰতৰ আকাশ কেনেকৈ সুৰক্ষিত কৰি ৰাখিব বা ভাৰতৰ প্ৰতিৰক্ষা খণ্ডক আৰু কেনেকৈ শক্তিশালী কৰিব উত্তৰটো এই ধৰণৰ যে আমাৰো নিজাববীয়া তেনেকুৱা এয়াৰ ডিফেন্স ছিষ্টেম আছে ভাৰতৰ আৰু এই যিবিধ এয়াৰ ডিফেন্স ছিষ্টেমৰ কথা কোৱা হৈছে এয়া হৈছে ভাৰতৰ LR Long Range SAM হৈছে ছাৰ্ফাচ টু এয়াৰ মিছাইলছ LR SAM এই ছিষ্টেমটোৱে ভাৰতক অধিক শক্তিশালী কৰিব আৰু ইয়াৰ যি কাম কৰা ধৰণটো সেয়া S-400ৰ দৰে যি ৰাছিয়াৰ S-400 যি শেহতীয়াকৈ ভাৰতীয় প্ৰতিৰক্ষা খণ্ডত অন্তৰ্ভুক্ত কৰা হৈছে আৰু ইয়াৰ আমাৰ নিজাববীয়াকৈ যি ডেভেলপ কৰি থকা হৈছে ডিফেন্স ছিষ্টেম সেই ডিফেন্স ছিষ্টেমৰ কিছু বিশেষত্বও আছে কেতিয়াবা যদি শত্ৰুপক্ষৰ পৰা যদি ৰকেটেৰে আক্ৰমণ হয় মিছাইলেৰে আক্ৰমণ হয় কেতিয়াবা যদি ফাইটাৰ জেট সোমাই আহি বোমা বৰ্ষণ কৰে তেনেকুৱা ধৰণৰ যদি এটা পৰিস্থিতি হয় তেনেহ'লে এই এয়াৰ ছিষ্টেমে প্ৰথমে নিজাববীয়াকৈ ডিটেকশ্যন কৰিবলৈ পাৰিব আৰু তাৰপিছত প্ৰিচিশ্যন গাইডেড এটেক বা প্ৰতি আক্ৰমণ ই কৰিবলৈ সক্ষম হ'ব ৰেঞ্জ আৰম্ভণিতে কৈছোঁ যে 350 কিলোমিটাৰলৈকে আৱৰি থাকিব এই গোটেই সুৰক্ষা কবচটোৱে লং ৰেঞ্জ ছাৰ্ভেলেঞ্চৰ উপৰিও থাকিব ফায়াৰ কণ্ট্ৰল ৰেডাৰ আৰু ইয়াত থাকিব বিভিন্ন ধৰণৰ ইণ্টাৰচেপ্টাৰ এই ইণ্টাৰচেপ্টাৰ মিছাইলে যিয়ে কোনো যদি হষ্টাইল টাৰ্গেটে আহে আক্ৰমণ কৰে কোনো যদি আকাশমাৰ্গেৰে কোনো যদি ষ্ট্ৰাইক হয় তেনেহ'লে ইয়াক মুহূৰ্ততে চিনাক্ত কৰি ইয়াক নিউট্ৰেলাইজ কৰিবলৈ পাৰিব চাবলৈ গ'লে ভাৰতৰ যি বিস্তৃত সীমা বা সীমা দেশৰ সীমান্তত এনেকুৱা বহু স্পৰ্শকাতৰ অঞ্চল আছে আৰু সেই ষ্ট্ৰেটেজিকেলি গুৰুত্বপূৰ্ণ যিসমূহ লোকেশ্যন আছে ইয়াত এই বিশেষ এয়াৰ ডিফেন্স ছিষ্টেমে অধিক কাৰ্যক্ষম ৰূপত ই আমাক সহায় কৰিব
আৰু ই DRDOৰ সম্পূৰ্ণৰূপে দেশীয় টেকনলজিৰে সম্পূৰ্ণৰূপে আমাৰ ভাৰতীয় টেকনলজিৰে নিৰ্মাণ কৰা এটা এয়াৰ ডিফেন্স ছিষ্টেম হ'বলৈ গৈ আছে আৰু ইয়াৰ বিনিময়ত যিমান টকা খৰচ হোৱাৰ যি এক হিচাপ ইয়াক কোৱা হৈছে যে প্ৰায় 21,700 কোটি টকা ইয়াৰ বাবদ খৰচ হ'ব আৰু লগতে আন কিছু কথাও পোহৰলৈ আহিছে যে আত্মনিৰ্ভৰ ভাৰতৰ ওপৰত শেহতীয়াকৈ যিধৰণে গুৰুত্ব আৰোপ কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত সেই আত্মনিৰ্ভৰ ভাৰতৰ অধীনতে এই প্ৰজেক্টটো প্ৰজেক্ট কুশাক লৈ কওক বা প্ৰজেক্ট কুশাৰ এই আগবঢ়াই অগ্ৰগতিখিনি এই ধৰণে ইয়াক কৈছে বিভিন্নজনে ইয়াক সেই ধৰণে চাইছে We'll be right back.